So hello everyone, মই প্ৰাচুৰ্যৰ সকলোকে স্বাগতম জনাইছো ইউনিভাৰ্চিটি গাইড ইউটিউব চেনেলত। তো আজি মোৰ লগত আছে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ মোৰ ফ্ৰেণ্ড আৰফিনা। তো আজি এডুকেশ্যন ডিপাৰ্টমেণ্টৰ এণ্ট্ৰেন্সৰ বিষয়ে আমি পাতিম, গুৱাহাটী ইউনিভাৰ্চিটি স্পেচিয়েলি আৰু বহুতখিনি এণ্ট্ৰেন্সৰ বিষয়ে এডুকেশ্যনৰ পাতিম যে কেনেকৈ এণ্ট্ৰেন্সটো ক্ৰেক কৰিব লাগে, কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে। তো ফাৰ্ষ্ট অফ অল আৰফিনাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। Thank you. তো এতিয়া একদম আমি বেছি দেৰি নকৰোঁ। তো এতিয়া ফাৰ্ষ্ট অফ অল তোমাক এতিয়া যদি মই কওঁ ডিপাৰ্টমেণ্টটো তোমাৰ কেনেকুৱা লাগিছে? এতিয়া 2 years তোমাৰ কমপ্লিট হ'বই কিছুদিন পিছতে আৰু মানে গুৱাহাটী ইউনিভাৰ্চিটিটো বুলি ক'বলৈ গ'লে এটি সপোন থাকে সকলোৰে আৰু সপোনটো দিঠক হৈছে নিজ বিভাগৰ শিক্ষা বিভাগটোৰ পৰা। বিভাগটোৰ কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি শিক্ষক শিক্ষয়িত্ৰী প্ৰফেচাৰ সকলোৱে যেন এতিয়া আত্মীয় হৈ পৰিছে। এক মনোমোহা পৰিৱেশ, সকলো বিভিন্ন ডিপাৰ্টমেণ্টৰ প্ৰগ্ৰামৰ পৰা আৰম্ভ কৰি ক্লাছৰ পৰা আৰম্ভ কৰি সকলোবোৰ যেন এটি সোণালী অতীত হৈ জিলিকিব দুদিনৰ পিছত। গতিকে বহুতেই ভাল ডিপাৰ্টমেণ্ট বুলি মই ক'ব পাৰিম, কাৰণ তেওঁলোকৰ বিহেভিয়াৰ, মেমহঁতৰ বিহেভিয়াৰ একদম ষ্টুডেণ্ট ফ্ৰেণ্ডলি হয়। তেওঁলোকে মানে কেতিয়াও মানে ডিছক্ৰিমিনেশ্যনটো মই দেখা নাই, তেওঁলোকে সকলোকে ইকুৱেলি ট্ৰিট কৰে। চ' মই বহুত ভাল পাইছোঁ, মোৰ এক্সপিৰিয়েঞ্চ বহুতেই ভাল। পলি মেমৰ পৰা আৰম্ভ কৰি মৌৰী মেম, আমাৰ HOD ছাৰ এণ্ড অল JRF মেম অলছ' দে আৰ চ' কোঅপাৰেটিভ। তুমি এতিয়া 2022ত এণ্ট্ৰেন্স দিছিলা, তো গুৱাহাটী ইউনিভাৰ্চিটিৰ লগতে আৰু কোনকেইখন ইউনিভাৰ্চিটিত এণ্ট্ৰেন্স দিছিলা? মই বিশেষ একো দিয়া নাছিলোঁ, কাৰণ মই গুৱাহাটী ইউনিভাৰ্চিটিতে পঢ়িম বুলি ভাবিছিলোঁ। লগতে লক্ষ্যটো মই ছেট কৰিছিলোঁ আৰু লগতে মই কটনৰটো দিছিলোঁ। কটনৰ ছিট পাইছিলা নেকি? নাই, তেনেকৈ পোৱা নাছিলোঁ, মই গুৱাহাটী ইউনিভাৰ্চিটিতে পাইছিলোঁ। চ' এতিয়া তোমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ কাৰণে স্পেচিয়েলি তুমি কেনেকৈ প্ৰিপেয়াৰ কৰিছিলা? এতিয়া মানে কোন টাইমৰ পৰা প্ৰিপেয়াৰ কৰিছিলে? এতিয়া ষ্টুডেণ্টৰ হ'লেও বেছি সময় নাই আৰু আই হোপ ষ্টুডেণ্টখিনিয়ে চাগে মে' মাহত বা এপ্ৰিলৰ লাষ্টত চাই আছে, 2 মাহ আছে হাতত, জুলাইত এণ্ট্ৰেন্স হ'ব। এতিয়া আমাৰ টাইমততো কৰোণা আছিলে বিশেষ, মানে আমাৰ বেটছটোৰ কাৰণে কৰোণা, দেন বহুত আমাৰ লাষ্ট ছেমিষ্টাৰটো আমি 2 মাহ নে 3 মাহ কেনেকৈ গ'ল গমেই নাপালোঁ। চ' মানে আমাৰ পিৰিয়ডটো আৰু এতিয়াৰ পিৰিয়ডটোৰ অলপ তেওঁলোকে বহুত টাইম পাব মানে অকণমান পঢ়িবলৈ। চ' আমি কৰোণা টাইমৰ পৰা যিহেতু এটা সপোন আছিল ইয়াৰ পিছত কিনো কৰিম, সেই লক্ষ্যটো যদি আগতে আমি স্থিৰ কৰি লওঁ ইয়াৰ পিছত কিনো কৰিম, সেইকাৰণে সেইখিনি সময়ৰ পৰাই মই যেতিয়াই মানে বুকছবোৰ পঢ়িছিলোঁ বা মেমহঁতে ক্লাছত বুজাইছিল, দেন সেই MCQ বিলাক মই নোটছ কৰি গৈছিলোঁ। লাইক বুকছ নেম, অথৰ, তেনেকুৱা বা স্পেচিফিক মেথড কোনে দিছিলে, মানে ক্লাছতে যিখিনি পঢ়িছিলি? ক্লাছতে মই মঙলদৈ কলেজত যিহেতু এগৰাকী মই ছাত্ৰী, চ' মঙলদৈ কলেজৰ মই কুঞ্জলতা মেমৰ পৰা, ববিতা মেমৰ পৰা আৰম্ভ কৰি তেওঁলোকে এই ক্লাছত টিচাৰ বোলে বহুত কথা নজনাকৈ বহুত ৰিলেটেড কৰি কৈ দিয়ে। চ' সেইবোৰ যদি আমি ভালকৈ মনত কৰি স্পেচিফিক যদি নোটবোৰ প্ৰিপেয়াৰ কৰোঁ দেন আমাৰ বহুত হেল্পফুল হয় আৰু মোৰ এইটো বহুতে হেল্পফুল হৈছিল। তাৰপিছত মই যিবোৰ মোৰ বুক আছিল পূৰা ফাৰ্ষ্ট অফ অল মোৰ HSতো মোৰ এডুকেশ্যন আছিল। চ' মই HSৰ ফাৰ্ষ্ট ইয়াৰৰ যিখন বুকৰ পৰা আৰম্ভ কৰি ক'ব গ'লে 6th ছেমৰ লাষ্ট বুকখনলৈকে মই মানে কভাৰ কৰিব ট্ৰাই কৰিছোঁ। আৰু এতিয়া ষ্টুডেণ্টখিনিক যদি মই কওঁ, এতিয়া মেইনলি 3rd ছেম বা 4th ছেমৰ ষ্টুডেণ্টখিনিয়ে এতিয়া কৰিব পাৰিব এইটো বস্তু। এতিয়া 6th ছেমৰ ষ্টুডেণ্টখিনিয়েতো ভয় খাই যাব এইখিনি শুনি পেলাই, কি কৰিব কি নকৰিব। জাষ্ট 2 মান্থছত কি কৰিব পাৰিব তাহাঁতে? এতিয়া মানে ভয় খাব লগা তেনেকুৱা একো নাই, মানে আমি যদি বহুতে এনেকুৱা এটা হয় ডাইৰেকশ্যন লেছ হৈ থাকে। এতিয়া তো তুমিও হৈছিলে নে ডাইৰেকশ্যন লেছ? তেনেকুৱা ক'ৰবাত হোৱা গৈছিল, আকৌ ক'ৰবাত স্থিৰ হ'ব লাগে ন, মাইণ্ডছেটটো বনাব লাগে, নাই মই কৰিবই লাগিব, কিবাকে হ'লেও পাবই লাগিব, তেনেকুৱা ধৰণৰ কথা। মানে 2 মান্থছটো যদি আমি 60 days হিচাপে লওঁ আৰু 60 days যদি আমি 2 hourকেও যদি লওঁ আমি মানে এদিনত, দেন আমাৰ কাৰণে এনাফ আছে। মই 1 ঘণ্টা যদি পঢ়োঁ, আধা ঘণ্টা যদি মই MCQখিনি ৰিকল কৰোঁ, আধা ঘণ্টা যদি মই MCQ প্ৰেক্টিছ কৰোঁ, দেন এনাফ। 60 days আমি ভাবিব নালাগে বহুত টাইম নাই, আমি ভাবিব লাগে যিখিনি টাইম আছে সেইখিনি আমি কেনেকৈ ইউটিলাইজ কৰোঁ। চ' মানে সেইখিনি টাইম যদি তেওঁলোকে মানে ধৰক আজি 2টা চেপ্টাৰ তেওঁলোকে ৰিভাইজ কৰিছে, দেন MCQ বিলাক আমি পঢ়ি গ'লে থ্ৰ'লি মানে সেইবোৰ আণ্ডাৰলাইন কৰা যায় ন, এইটো ইম্পৰ্টেণ্ট। আৰু মই যিহেতু এছামিছ মিডিয়ামৰ বুকত বিশেষকৈ, ইংলিছ মিডিয়ামৰ বুকত নাই তেনেকৈ বিশেষ 1 মাৰ্কছৰ কুৱেশ্যনছ ডেছক্ৰাইব আছে। চ' মানে ডিগ্ৰীৰ যিবোৰ মানে আমাৰ এডুকেশ্যনৰ আছে, তেওঁলোকে যদি সেই UGৰ লেভেলৰ যিবোৰ মানে ডিগ্ৰী মানে বুক আছে সেইবোৰত ধুনীয়াকৈ মানে লাষ্টৰ ফালে MCQখিনি কেইটামান আছে। চ' সেইবোৰো যদি তেওঁলোকে মানে এনেকৈ থ্ৰ'লি স্পেচিফিককৈ পঢ়ি যায় বা ডাইৰেক্ট মানে পঢ়িলেও কেতিয়াবা পাহৰা যায় ন আমাৰ। চ' মানে মই কি কৰিছিলোঁ, মানে সেইবোৰ ডাইৰেক্ট নোট ডাউন কৰিছিলোঁ, এটা কি ৱৰ্ড কৰিছোঁ লগতে এনেকৈ কৰি নোট ডাউন কৰিছিলোঁ। দেন এনেকৈ ডায়েৰী এই 2 মাহৰ কাৰণে মই কৰিম, মানে অফাৰ কৰিম যে এটা ধুনীয়া ডায়েৰী বা এটা ধুনীয়া কপি এনেকৈ বনাই লওক তেওঁলোকে। মই কৰিম বুলিয়ে মানে ভাবি পেলাই ধুনীয়াকৈ প্ৰিপেয়াৰ কৰি যাওক,
কৰবাত আৰু ইউজিচিৰ মানে নেটৰ ধৰ আমাৰ ইউটিউবত ঢেৰ ভিডিঅ' আছে আমি চ'ৰ্চবিলাক ল'ব জানিব লাগে ঢেৰ চ'ৰ্চ আছে আমাৰ ফালে কিন্তু আমি নাজানো কেনেকৈ লয় গতিকে মানে আমি ইউটিউব চাই থাকোঁ ছ'চিয়েল মিডিয়া চাই থাকোঁ কেনেকৈ কি নাজানো অবভিয়াছলি এইটো ফাৰ্ষ্ট ভিডিঅ' নহয় ইয়াৰ আগতো বহুত ভিডিঅ' আছে আমাৰ ইউটিউবত দেন এনেকুৱা এণ্ট্ৰেঞ্চ ৰিলেটেড আমি সেইবোৰ চাব পাৰোঁ দেন আৰু এনে বহুত ধুনীয়াকৈ এনেকুৱা ইউজিচি নেটৰ বা এণ্ট্ৰেঞ্চ বুলি যদি আমি মাৰি দিওঁ গুগলত এনেকুৱা প্ৰিপেৰেশ্যন দেন ধেৰ অনলি দিছ ইউনিভাৰ্চিটি নহয় কাৰণ আমাৰ মানে ইণ্ডিয়াটো চিভিটিৰ কাৰণে বেছি কাৰণে কাৰণ আৰু ইউনিভাৰ্চিটি আমাৰ এডুকেশ্যন কাৰিকুলাম এটা এডুকেশ্যনৰ কিছুমান স্পেচিফিক থাকে ন চবে সেইটোকে পঢ়ি থাকে চ' মানে বেলেগ নহয় আমাৰ যেনেকুৱা গুৱাহাটী ইউনিভাৰ্চিটিৰ কিছুমান স্পেচিফিক যেনেকুৱা চিভিটিত হেৰি দিয়ে চিলেবাছ দি দিয়ে ধুনীয়াকৈ চ' মানে আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিত তেনেকুৱা বিশেষ চিলেবাছ নিদিয়ে কিন্তু মানে চ' সেই চিলেবাছখিনি যদি আমি কম্পেয়াৰ কৰি চাওঁ ছেমে চ' গতিকে আমি সেইবোৰ ভিডিঅ' চাব পাৰোঁ মানে এটা তোমাৰ চিভিটিৰ কাৰণে ষ্টুডেণ্ট এজনে যদি প্ৰিপেয়াৰ কৰে বাকি অবভিয়াছলি ষ্টেট ইউনিভাৰ্চিটিৰ কাৰণে হৈ যাব কাৰণ মানে টপিকবোৰ মাছ চিমিলাৰ এইটো কাৰণে কিছুমান স্পেচিফিক টপিক থাকে সেইবোৰ আমি অবভিয়াছলি চাব লাগিব কিন্তু যদি আমি সেইবোৰ ফ'ল' কৰোঁ দেন আমাৰ বহুত হেল্পফুল হ'ব মানে আৰু তোমাৰ এনেকুৱা লাগে নেকি যে নেটৰ যিখন কিতাপৰ MCQ থাকে সেই বস্তুখিনি অলপ আহে নি কোৱেশ্চন অবভিয়াছলি মই তেতিয়া সেইটো বেনিফিট মই গম পোৱা নাছিলোঁ যেতিয়া মই এতিয়া MA আহি মই নেটৰ প্ৰিপেয়াৰ কৰি আছোঁ তেতিয়া মই যেতিয়া পঢ়িছিলোঁ এইবোৰ কুৱেশ্যন দেখোন এনেকুৱা এণ্ট্ৰেঞ্চত মই পাইছিলোঁ যদি মই এইটো আগতে জানিলোঁ হয় মই আগতেও মানে সেইটো নেটৰ কিতাপখন মই ফ'ল' কৰিব পাৰিলোঁ হয় অবভিয়াছলি মই ডিগ্ৰীত অকণমান এইটো এনেকৈ হেৰি কৰিবি মানে প্ৰেক্টিছ কৰিব পাৰিলোঁ হয় চ' মানে তেওঁলোকে যদি এতিয়াও যদি পাৰে মানে MCQ যিহেতু এতিয়াৰ পৰা ষ্টাৰ্ট কৰিম আমি প্ৰেক্টিছ কৰোঁ যদি তাহাঁতে এতিয়াও পাৰে ইউজিচি নেটৰ আৰিহান পাব্লিকেশ্যনটো মই অফাৰ কৰিম এডুকেশ্যনৰ তাহাঁতে সেইটো কিনি লওক লৈ উঠি পেলাই তাত ঢেৰ কুৱেশ্যন আছে তেনেকৈ স্পেচিফিককৈ যদি প্ৰেক্টিছ কুৱেশ্যনবিলাক কৰি যায় আৰু অবভিয়াছলি তাত আমি বিচাৰিব নালাগে হঠাতে এইটো কেনেকৈ পোৱা নাযাব আমি বিচাৰি নাপাব পাৰোঁ চ' মানে তাহাঁতে মানে এনচাৰবোৰো আছে চ' সেইটো তেওঁলোকে বেনিফিটটো অবভিয়াছলি ল'ব পাৰিব অপশ্যনটো মানে ল'ব পাৰা যে নেটৰ কিতাপখন লৈ পেলাই MCQ খিনি ডাইৰেক্ট হাতত পাই যাবা সেই বস্তুখিনি ল'ব পাৰা বা CUETৰ কাৰণে বহুতখিনি MCQ পাবা অনলাইন সেইখিনিও প্ৰিপেয়াৰ কৰিব পাৰা সেইখিনি চাই এতিয়া তোমাৰ এতিয়া ইমান লং টাইম তুমি প্ৰিপেয়াৰ কৰিছিলা তো তাত তোমাৰ এতিয়া বস্তুখিনি মানে কি ধৰণে তুমি ছেট কৰিছিলা এতিয়া এইখিনি পঢ়িম কিবা ইম্পৰ্টেণ্ট টপিক আছে নেকি কিবা এইখিনি টপিক চাম এইখিনি এতিয়াতো ঢেৰ টপিক থাকে তুমি যেনেকৈ ক'লে ছেকেণ্ডেৰীৰ পৰা একদম ডিগ্ৰীলৈকে বহুত টপিক তাৰ ভিতৰত ইম্পৰ্টেণ্ট কি তুমি পাইছিলা মানে যেহেতু আমি এডুকেশ্যনৰ এনেকুৱা এটা কনচেপ্ট মানে আমি মানে বেচিকখিনি ক্লিয়াৰ কৰিব লাগে নট অনলি এটা স্পেচিফিক ছাবজেক্ট এডুকেশ্যন বুলি নহয় আমি চবৰে যদি বেচিকখিনি ক্লিয়াৰ কৰি যাওঁ দেন আমি মানে তাৰ মানে কিছুমান এনেকুৱা MCQ ডাইৰেক্ট মানে কুৱেশ্যন থাকে আৰু ইনডাইৰেক্ট কুৱেশ্যন থাকে কিছুমান আপোনাৰ মেমৰি বেছড কুৱেশ্যন থাকিব কিছুমান আপুনি কিমান বুজি পাইছে সেইটোৰ ওপৰত বেছ কৰিও কিছুমান কুৱেশ্যন দিয়ে চ' মানে আমি যদি বেচিকখিনি ক্লিয়াৰ কৰিব অবভিয়াছলি লাগিব আৰু অবভিয়াছলি তেওঁলোকে জানেই কাৰণ ডিগ্ৰী 3 বছৰ তেওঁলোকে ফাৰ্ষ্ট ছেমৰ পৰা 6 ছেমলৈ তেওঁলোকৰ সেইখিনি হয়তো আছেই গতিকে আৰু ইম্পৰ্টেণ্ট টপিক বুলি আমাৰ কাৰেণ্ট টপিক বৰ্তমান এতিয়াতো NEP 2022 মষ্ট ইম্পৰ্টেণ্ট আৰু এডুকেশ্যন বুলি ক'লে আমাৰ এডুকেশ্যনৰ মুডালিয়াৰ আয়োগৰ পৰা আৰম্ভ কৰি কোঠাৰী আয়োগ ECE চাৰ্টাৰ আয়োগ যিমান কমিশ্যন আছে প্ৰি ইণ্ডিপেণ্ডেণ্ট পষ্ট ইণ্ডিপেণ্ডেণ্ট সেইবোৰ কমিশ্যনৰ পৰা আৰম্ভ কৰি টিল NEP 2020লৈকে ইয়াৰ আগত কিমান মানে এডুকেশ্যন পলিচি কি আছিল 1986 1968 সেইবোৰ আমি সকলো মানে বহুত ইম্পৰ্টেণ্ট টপিক আৰু সেইবোৰৰ পৰা বেছিকেলি কুৱেশ্যন আহে আৰু মানে আমাৰ ইয়াৰে এণ্ট্ৰেঞ্চত মই পাইছিলোঁ মানে যিটো ফিলচফিকেল পাৰ্ট আছে এডুকেশ্যনৰ সেইটোৰ পৰা মই ফাৰ্ষ্ট যেতিয়া এণ্ট্ৰেঞ্চটো মানে ফাৰ্ষ্ট পেজত মই ফিলচফিকেল কুৱেশ্যন পাইছিলোঁ লাইক চ' মানে মই অফাৰ কৰিম ফিলচফি ছাইডটো যেন মানে বৰিং হয় অলপ যেন সেইটো ইগন'ৰ নকৰে কাৰণ সেইখিনিৰ পৰা মষ্ট প্ৰবেবলি বহুত কুৱেশ্যন আহে আৰু মানে ছ'চিয়লজি পাৰ্ট ছ'চিয়লজি অফ এডুকেশ্যন ফিলচফি অফ এডুকেশ্যন সেইবোৰ ৰিলেটেড টপিকবোৰ যেন তেওঁলোকে চায় আৰু তেওঁলোকৰ মানে কুৱেশ্যনবিলাক ছল্ভ কৰে তেনেকুৱা মানে হেল্পফুল হ'ব আৰু মই ভাবোঁ কাৰেণ্ট এফেয়াৰ্ছ আমাৰ এডুকেশ্যনৰ ৰিলেটেড মানে যিবোৰ কাৰেণ্ট এফেয়াৰ্ছ বৰ্তমান চলি আছে ৰিলেটেড টু G20 NEP 2020 মই অলৰেডি ক'লোঁ দেন সেইবোৰৰ লগত মানে আমি চিমিলাৰ কৰি মানে এডুকেশ্যন টপিক হ'লে বাজেট মানে ক'ৰ পৰা কি কুৱেশ্যন আহি যায় মানে বাজেট যিহেতু হয় এডুকেশ্যনত যিহেতু আমি এইবোৰ পঢ়োৱে হয় বাজেট হাউ টু প্ৰিপেয়াৰ এ বাজেট ফৰ এন ইনষ্টিটিউশ্যন এণ্ড কেনেকৈ মানে আমি সেইবোৰ চম্ভালিব লাগে কি কৰিব লাগে ক'ৰ পৰা মানে চ'ৰ্চবিলাক আহিল চ' এই চ'ৰ্চবিলাক আমি যে পঢ়ি থাকোঁ সেইবোৰ মানে আমাৰ প্ৰেক্টিকেল লাইফত কেনেকৈ হয় ইউটিলাইজ হয় কিছুমান মানে আমাৰ প্ৰেক্টিকেল যিবোৰ মানে এক্সাম্পল সেইবোৰ আমি মানে প্ৰেক্টিকেলি এক্সাম্পলবোৰ ল'ব লাগে তেতিয়া মানে আমি যেতিয়া সেইবোৰ কাৰেণ্ট এফেয়াৰ্ছ এণ্ড অল সেইবোৰ চাম দেন সেইবোৰৰ পৰা আহি যাব পাৰে কথা নাই তেনেকুৱা এতিয়া তুমি যেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ দিলা তো লাষ্ট ইয়েৰ 2022 এণ্ট্ৰেঞ্চ 23 এণ্ট্ৰেঞ্চ যিটো লাষ্ট ইয়েৰ হ'ল তাৰ মাজত কিবা মানে পেটাৰ্ণটো ছেম পালানে নে অলপ ডিফাৰেণ্ট পালানে নে
একদমই ডিফাৰেণ্ট নে কেনেকুৱা টাইপত? ডিফাৰেণ্ট কিছুমান হোল ইয়াৰে পাৰ্টিকুলাৰলি কিছুমান অবজেক্ট চেট কৰা হয় কাৰণ কুৱেশ্যন পেপাৰ কাৰণে কাৰণ আমি এটা যিহেতু আমি অলৰেডি জানো যে NAP 2020 আমি CBCS বেষ্ট আছিলোঁ কাৰণ নেক্সট ইয়াৰত আৰু বেলেগ হ'ব গতিকে তেওঁলোকৰ চিলেবাছ তেওঁলোকৰ মাইণ্ডছেটবিলাক obviously বেলেগ হ'ব সো মানে যেতিয়া কুৱেশ্যন ইয়াৰ এজন মানে স্পেচিফিক টিচাৰে সেট কৰে সো তেওঁলোকৰ কিছুমান অবজেক্টিভ ক্ৰাইটেৰিয়া থাকে যে এইটো বেটছৰ তাহতে এইখিনি পঢ়ি আছে সো আমি এইটো চাব বিচাৰো সো obviously আমাৰ ইয়াৰ ওয়াইজ কিছুমান বস্তু স্পেচিফিক্যালি চেঞ্জ হ'ব হেতু মানে আমাৰ বাউটো হৈছিল এইবাৰতো হ'ব আৰু নেক্সট বাৰো হ'ব পাৰে আৰু কিন্তু কিছুমান আমাৰ পাৰ্টিকুলাৰলি আমাৰ কিছুমান স্পেচিফিক টপিক থাকে হেবোৰ মানে আমাৰ এডুকেশ্যন ইগনোৰ কৰিব পৰা নাযায় সো হেবোৰৰ পৰা আমাৰ আহিবই obviously সেইখিনি কথা ঠিক আছে তো ইম্পৰ্টেন্ট টপিক যেখিনি আছে তো গোটেইখিনি ডেসক্ৰিপচন দি দিয়া যাব তো তোমালোকে তাৰ পৰা চাই ল'ব পাৰিবা আৰু ইউটিউবৰ লিংক যেখিনি আছে সেইখিনি দি দিয়া যাব ডেসক্ৰিপচনত তো সেইখিনি তোমালোকে ফলো কৰিব পাৰিবা তো এতিয়া তোমাৰ কটনটো দিছিলা কটনৰ এন্ট্ৰেন্স আৰু গুৱাহাটী ইউনিভাৰ্চিটি এন্ট্ৰেন্স তো দুটা এন্ট্ৰেন্সৰ মাজত ডিফাৰেন্সটো কি পাইছিলা তুমি মই সঁচাকে কম কাৰণ মই গুৱাহাটী ইউনিভাৰ্চিটিৰ এন্ট্ৰেন্সটো মই ইজিয়ে পাইছিলোঁ মাছ দেন আমাৰ বৰত কিন্তু কটন ইউনিভাৰ্চিটিৰ এন্ট্ৰেন্সটো মই টাফ পাইছিলোঁ মই বুলিয়ে নহয় আমাৰ বেটছৰ বোৰে টাফ পাইছিলোঁ মানে অলপ কটনৰ কিন্তু অলপ টান থাকে সব সাবজেক্টৰে টান থাকে সব টান থাকে কিন্তু মই গুৱাহাটী ইউনিভাৰ্চিটিৰ মানে তেনেকুৱা কুৱেশ্যন পেটাৰ্নটো বেছি ষ্টেণ্ডাৰ্ডাইজড হৈছিল বুলি ক'ব পাৰিম নট সো হাৰ্ড নট সো ডিফিকাল্ট আৰু মানে মই এটা কথা ক'ব খোজো ইয়াতে মনত পৰিছে মোৰ মানে যিখিনি আমাৰ ষ্টেটিষ্টিক্স আছে ন এডুকেশ্যনত ষ্টেটিষ্টিক্সও আছে সেইবোৰ মানে মোড ওলোৱা মিন ওলোৱা সেইবোৰ মানে বিশেষ লং টাইম কিছুমান মানে হেৰি আছে এইবোৰ সূত্ৰবোৰ আছে দেন আৰু মানে কো ফাউণ্ডাৰ সেইবোৰ মানে ৰিলেটেড মানে কুৱেশ্যন আহে সো মানে এইবোৰনো ক'ত আহিব কটনতো আহিব এইবোৰনো ক'ত আহিব ষ্টেটিষ্টিক্স ইমান লং সেইবোৰ যেন মানে ইগনোৰ নকৰে আমাৰ যিটো বেসিক্যালি আমাৰ মই যেটো কৈছো আমি HS ফাৰ্ষ্ট ইয়াৰৰ পৰাই আৰু ডিগ্ৰী 6 সেমিষ্টাৰলৈ আমি কিছুমান কমন টপিক পঢ়িছো যেন এডুকেশ্যন কমিশন কাৰেন্ট এডুকেশ্যন এফেয়াৰ্স then different kinds of মানে similar topics related to education school institution হেবোৰ মানে যেন তেওঁলোকে সব মানে গুৰুত্ব সহকাৰে লয় আৰু মানে এটা টপিকও মানে আমি যেহেতু ভাবো মানে এইটো টপিক নাহিব তেনে সেইটো টপিকে আহা যায় মোৰ লগতো বিশেষকৈ এইটো হয় মানে যে মই এইটো টপিক নপঢ়ো নেকি সেইটো টপিকে আহে মানে সো মানে এইটো কৰিব লাগে যে পৰীক্ষাত আহিলে বস্তুবোৰ এনেকে পঢ়িব লাগে যে বহুত টান পাইছো কিন্তু মই এইটো মানে দুবাৰ তিনিবাৰ পঢ়ি মই কেনেকে মাইণ্ডছেটটো বনাই লৈছো বুজি লৈছো ইজিকে সেইটো এটা কনসেপ্ট সিমিলাৰ লাইট কনসেপ্ট এটাও যদি আমি থৈ দিও দেন আমি সেইটো লগত মানে ইউজ কৰিব পাৰিম আৰু কেনেকে সলভ কৰিব পাৰে হেতুৱে সো এতিয়া তোমাৰ এক্সামত কেনেকে তুমি এটেম্প কৰিছিলা এটেম্প কৰা প্ৰসেসও থাকে বহুতখিনি তোমাৰ এটেম্প কৰা প্ৰসেসটো কেনেকুৱা ধৰণৰ হলে ভাল হয় তোমাৰ এতিয়া মানে যেহেতু ইয়াতে MCQ কুৱেশ্যন হ'ব আৰু OMR সিট হ'ব সো OMR সিটৰ তেওঁলোকে মানে কেনেকুৱা ইম্পৰ্টেন্সখিনি তেওঁলোকে জানে কেনেকে ফিল আপ কৰিব লাগে গুটে হ'ল তেওঁলোকে অলৰেডি প্ৰেক্টিস কৰিলেও ভাল হ'ল এবাৰ দুবাৰ তেনেকে প্ৰেক্টিস কৰিব পাৰে হেতু তেওঁলোকে এৱেৰ অলৰেডি মই জানো মানে আৰু মানে যেহেতু কুৱেশ্যনখিনি যেতিয়া দিব মই কি কৰিছিলোঁ কুৱেশ্যনটো 100 কুৱেশ্যন থাকে ন সো মই কি কৰিছিলোঁ 25 কুৱেশ্যন আগতে পঢ়ি লৈছিলোঁ পঢ়ি লৈ পেলাই টিক মাৰ্ক 25 হলে মই পঢ়ি লৈছিলোঁ পঢ়ি লৈ মই কুৱেশ্যন পেপাৰখনতে টিক মাৰ্ক দিছিলোঁ দি উঠি পেলাই সেই 25 টো অলৰেডি মই মানে টিক কৰি লৈছোঁ ফিল আপ কৰি লৈছোঁ দেন আকৌ এগেইন 25 এনেকে মই ডিভাইড কৰি লৈছিলোঁ মানে টাইম এণ্ড অল ঠিক আছে দেন কিছুমানে সেনেকেও কৰিব পাৰে বা কিছুমানে 1 2 চালে এনেকৈ কৰি গ'লে তেনেকুৱা কৰিব পাৰে আৰু আমি হঠাতে কৰি থাকোতে কি হয় যে মানে OMR সিটখনৰ 1 or B2 আমি এনসার সিটৰ 1 or C দি দিয়া যায় এনেকুৱা মানে উল্টা হৈ যোৱা যায় হেতু মানে সো পুৰা কনসিয়াস হৈ থাকিব লাগিব আমি সেইখিনি মুহূৰ্তত যেন আমি এক নম্বৰ এটাও মেটাৰ কৰে বহুত মেটাৰ কৰে ইয়াতে বহুত ষ্টুডেন্টে হাজাৰ ষ্টুডেন্টে দিয়ে আৰু ইয়াতে আমাৰ ডিপাৰ্টমেন্টৰ সিট যেহেতু কিবা 50 to 60 এট লিষ্ট মই 60 এভাৰেজ বুলি কৈছো আৰু সো মানে সেইখিনি কাৰণে 1 মাৰ্কসটো বহুত মেটাৰ কৰে সো মই সবকে অনুৰোধ জনাম যে তেওঁলোকে মানে MCQ খন ফিল আপ কৰোতে বহুত কেয়াৰফুল হওক মানে বহুত ভয় খাব নালাগে আমি ভয় খাওতেও কেতিয়া মানে বহুত বস্তু খেলিমেলি হৈ যায় বেয়া কৰি দিও মানে সো ভয় খাব লগা একো নাই নরমাল আহিব বহিবা ধুনিয়াকে পঢ়ি লবা ফাৰ্ষ্টত পঢ়ি পেলে ধৰা মোৰ 25 টা হ'ল সো বি কেয়াৰফুল টু ফিল আপ দা OMR সিট ব্ল্যাঙ্কস হেতুৱে মই কম আৰু মানে যদি কোনোবাই মই 50 টা কৰিবা মই হোল কুৱেশ্যনটো আগতে পঢ়ি ললো বুলে পঢ়ি টিক মাৰ্ক দিলো দেন মই হোল কুৱেশ্যন একেলগে OMR সিটত ফিল আপ কৰিম দ্যাটস ডিপেন্ডস আপন ইউ দেন আৰু
নিগেটিভ মাৰ্কো থাকে নিগেটিভ obviously, 4টা ভুল কৰিলে 1 চাৰিটা ভুল কৰিলে আমাৰ 1 মাৰ্কস কাটা যাব সেইটোৱে অলপমান চাইলে ভাল হয় আৰু হেতুটো অকনমান কেয়াৰফুল হৈ থকা ভাল আৰু মই যেহেতু কৈছো মানে এক নিগেটিভ মাৰ্ক আছে এটো মানে পাৰা কোৱেশ্চন খিনিও কিছু মানে ভয়ত সংকাত মানে এই থৈ অহা যায় সো মানে হেতু মানে নিজৰ ওপৰত অকনমান বিশ্বাস ৰাখিব লাগিব যে নাই এটো জধে মধে এনে দি থৈ দিলে তো obviously কাটা যাব কিন্তু যদি আমি অকনমান কেয়াৰফুলি ভাবি চিন্তি যদি টপিকটো আমি দিব পাৰো দেন obviously মই অফাৰ কৰিম দিয়ক হেতু তেনেকে মইও দিছিলো যেহেতু এনেকুৱা হেতুৱে তো এটা তোমাৰ লাষ্ট একদম কাট অফ কিমান হয় তোমাৰ এন্ট্ৰেন্সৰ কাট অফ এভাৰেজ কাট অফ যদি আমি চাওঁ জেনাৰেলৰ কাৰণে জেনাৰেলটো চালে বাকিখিনি সব মিলি থাকে হিচাপত কাট অফটো এতিয়া মানে কাষ্ট হিচাপে বেলেগ বেলেগ হয় কিন্তু জেনাৰেলৰ ফাৰ্স্ট মেবি মই যদি ফুল কোৱা নাই ইমাজিনাৰি 56 या 54 আছিল ফাৰ্স্ট টপাৰ ফাৰ্স্ট ওকে সো মানে হেতু মানে জেনাৰেলি পাইছে তো 1 আৰু 1 ৰ পৰা 20 লৈকে যেহেতু সিটটো থাকে হেতু আপোনাৰ এন্ট্ৰেন্স বেচিছত থাকিব সো 1 ৰ পৰা 20 লৈ পোৱাবোৰে কোনো স্পেসিফিক কাষ্ট মানে স্পেসিফিক ডকুমেন্টছ এবোৰৰ প্ৰয়োজন নহয় 1 ৰ পৰা 20 ভিতৰত যিবোৰে মাৰ্কস পায় মানে সিৰিয়ালি তেওঁলোকে ধুনিয়াকে নৰমালি এন্ট্ৰেন্স বেচিছত সিট পায় দেন 20 ৰ পিছৰ বোৰে আপোনাৰ এসসি এসটি ওবিসি দেন ইডব্লিউএস দেন ভেৰিয়াস ক্যাটাগৰী তেওঁলোকে ফলো কৰি পেলে তেওঁলোকে মানে এনেকুৱা এন্ট্ৰেন্স বেচিছত মানে সিট দিয়ে আৰু ডিপাৰ্টমেন্ট ওয়াইজত বেলেগ বেলেগ থাকে এটা ভয় হয় যে মই 80 পাব লাগিব 90 পাব লাগিব 70 পাব লাগিব হেতু নহয় মানে এটো ডিপেন্ডস কৰে মানে বেচটোৰ ওপৰত বেচটো যদি ফাৰ্স্ট টপাৰটো যদি 100 ৰ ভিতৰত 99 পাইছে obviously মানে তেনেকে তাহাতৰো কমিব তাহাতৰো নামিব বা বাঢ়িব আৰু obviously ফাৰ্স্ট টপাৰটো যদি আপোনাৰ 62 পাইছে দেন obviously তাৰ পিছত কমিব এটো বেচৰ ওপৰত ডিপেন্ড কৰে এটা আমি যদি এটা কম সুইট স্পট বুলি কলে 45 টু 50 yes হেতু এটা সুইট স্পট আহে বা 50 ওপৰত পালে এজিউম কৰিব পাৰি এটা এভাৰেজ এটা হেতু তো আপ ডাউন হৈ থাকে তো কোনবা যদি এটা 50 ওপৰতে 20টা এবাৰ গলকে গোটে 20টা সিটে 50 ওপৰ কিটা দেখে দি দিব সো হেতু এটা আহি যায় তো নিজৰ বেস্টটো দিলে হল নিজে ভালকে প্ৰিপেয়াৰ কৰা এইকিদিন বেস্টটো দিয়া আৰু ভাল হ'ব নিশ্চয় তো আজি হেখিনি আমাৰ ডিসকাশন আছিলে আৰু কিবা যদি তোমালোকৰ থাকে কমেন্টত জনাবা আনসাৰখিনি মই দিব চেষ্টা কৰিম তোমালোকক আৰু যিমানখিনি বুকৰ লিংক কলে ইউটিউবৰ লিংক কলে টপিকস কলে গোটেইখিনি ডেসক্ৰিপচনত থাকিব তো তাৰ পৰা তোমালোকে পাই যাবা আৰু কিবা যদি প্ৰবলেম হয় তো তোমালোকে কমেন্টত জনাব পাৰা ঠিক আছে আৰু লাষ্ট মেসেজ কিবা দিব বিচাৰিবা হেখত মই সকলোকে শুভেচ্ছা জনাম তেওঁলোকে ভালদৰে প্ৰিপেয়াৰ কৰক ভয় কৰিব নালাগে কৃষ্ণচূড়া নগৰীয়ে তোমালোকক আকুল মূলে আকৱালি লবলৈ ৰৈ আছে তোমালোকে আহা কৃষ্ণচূড়া নগৰীত নিজৰ সপোনবোৰ পূৰণ কৰা আৰু সপোনবোৰ পূৰণ কৰিবলৈ অকনমান কষ্ট কৰিব লাগে আৰু এই কষ্টবোৰ কষ্ট বুলি ভাবিব নালাগে এটি যাত্ৰাৰ আৰম্ভণি বুলি ভাবিব লাগে কাৰণ অন্তটো এটি সুখ সন্ধানী আলোকময়ী জীৱনৰ পোহৰাম্বিত কৰে গতিকে তোমালোকে আৰম্ভ কৰা নিজৰ যাত্ৰা সপোনলৈ মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল সকলোলৈ ধন্যবাদ থ্যাঙ্কস এ লট আৰফিনা তো ভিডিওটো আজি সকলোৰে বহুতখিনি হেল্পফুল হ'ল আৰু সকলোৱে যাতে ভালকে পঢ়ে ইউনিভাৰ্সিটিত আহে আৰু হাৰফিনা বা তোমালোকক ওলাই যাব তোমালোকৰ ডিপাৰ্টমেন্টৰ পৰা এই বছৰ জুনত আৰু তো কেতিয়াবা তুমি আহিলেও তোমাৰ জুনিয়ৰখিনি লগ পাবা পিছলৈ কিবা হেল্প লাগিলে নিশ্চয় মোক কবা মই আছো তোমালোকক হেল্প কৰিবলৈ যদি দেখিছা পিছতকে তোমালোকে বা আহিলেও তোমালোকৰ থ্যাঙ্কস এটা দিবা আৰু ইউনিভাৰ্সিটিত যদি লগ পোৱা আৰু ঠিক আছে তো থ্যাংক ইউ